বিহু অসমৰ জাতীয় উৎসৱ। আৰম্ভণি। বিহু আমাৰ জাতীয় উৎসৱ। ধৰ্ম, ভাষা, জাতি বেলেগ হ'লেও অসমীয়া বুলি পৰিচিত জাতিটোৰ জাতীয় উৎসৱ বিহু। বিহুৰ প্ৰকাৰ। অসমীয়াসকলে পালন কৰা বিহু ঘাইকৈ তিনিটা। মাঘ বিহু, বহাগ বিহু আৰু কাতি বিহু। মাঘ বিহু। পুহ আৰু মাঘ মাহৰ সংক্ৰান্তিৰ দিনটো মাঘ বিহু হিচাপে পালন কৰা হয়। বিহুৰ আগৰ দিনটোক উৰুকা বোলে। মাঘ বিহুক ভোগালী বিহু বোলে। এই বিহু পালনৰ আগে আগে ধান খেতি চপাই ভঁৰাল ভৰাই ৰখা হয়। এই সময়ত অসমৰ সকলো মানুহৰ ঘৰতে খোৱা লোৱাৰ নাটনি নাথাকে। বহাগ বিহু চ'তৰ সংক্ৰান্তিৰ পৰা আৰম্ভ হৈ বহাগৰ ছয় দিনলৈ মুঠ 7 দিন পালন কৰা হয়। এই বিহুক প্ৰত্যেক দিনতে সুকীয়াকৈ নামকৰণ কৰা হৈছে। সেয়া হ'ল গৰু বিহু, মানুহ বিহু, গোসাঁই বিহু, তাঁতৰ বিহু, নাঙলৰ বিহু, জীয়ৰী বা চেনেহী বিহু আৰু চেৰা বিহু। এই 7টা বিহুক অসমীয়াৰ 7 বিহু বুলি জনা যায়। কাতি বিহু। কাতি বিহু জাতীয় জীৱনৰ প্ৰাণৰ উৎসৱ। আহিনৰ শেষ দিনটো আমাৰ লোক সমাজে আলোকৰ উৎসৱ হিচাপে পালন কৰে। এই সময়ত ভঁৰালত ধান প্ৰায় শেষ হয় আৰু ধান চপাবলৈ যথেষ্ট সময় থাকে। অভাৱ অনটনেৰে ভৰা এই সময়ত কাতি বিহু উদযাপিত হোৱাৰ বাবে ইয়াক কঙালী বিহু বুলিও কোৱা হয়। এই বিহুত অসমীয়া মানুহে ঘৰে ঘৰে তুলসী পুলি ৰুই সন্ধিয়া তুলসীৰ গুৰিত চাকি জ্বলাই প্ৰাৰ্থনা কৰে। তদুপৰি ঘৰৰ চোতালৰ চাৰিওফালে আৰু খেতি পথাৰত শস্যৰ মংগল কামনা কৰি লক্ষ্মী আদৰিবলৈ চাকি জ্বলায়। সামৰণি। বিহুৱে অসমীয়া সংস্কৃতি সভ্যতাক এক নতুন মাত্ৰা প্ৰদান কৰিছে। বিভিন্ন জাতি জনগোষ্ঠী মিলনভূমি অসম। অসমত বাস কৰা প্ৰতিটো জাতি জনগোষ্ঠীয়ে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে অতি উলহ মালহেৰে বিহুৰ লগতে তেওঁলোকৰ উৎসৱসমূহ পালন কৰে।